Hello everyone, welcome to today's newspaper analysis. Today we will be discussing these 5 news from 18th August, and the PDF of this class you can access it in the Scordemy app. So coming to the class, this is the first news. So Supreme Court asked Center, like, can Santi Act override court on compensation for nuclear disasters? So this news has been taken from the source The Hindu, and it can be linked with GS paper 2, Judiciary and Center and Judiciary Relationship, GS paper 3, Science and Technology of Nuclear Energy, Safety and Liability. So ইয়াত কি হৈছে নিউজটোত আমাৰ যেটো শান্তি এক্ট যেটো আনিছিলে হে শান্তি এক্টটো আনিছিলে আমাৰ যেটো আমাৰ নিউক্লিয়াৰ যেটো পাৱাৰ হে নিউক্লিয়াৰ পাৱাৰটো এনহান্স কৰিবৰ কাৰণে লাইক গভৰ্নমেন্ট ওয়াজ টাৰ্গেটিং 100 গিগাৱাট অফ নিউক্লিয়াৰ এনাৰ্জি 100 গিগাৱাট by 2047. So হেতু এটা মেইন অবজেক্টিভ আছিল হে পাৰ্টিকুলাৰ এক্ট খনৰ শান্তি এক্ট খনৰ কিন্তু যেটা হে শান্তি এক্টটো আনিছিলে অনাৰ লগে লগে তাত বহুখিনি পেটিশনাৰ্সে কোৰ্টত গৈ পেলাই হেতু কৈছে যিখিনি কম্পেনসেশন আছিল যদি এনেকুৱাকে যদি কিবা এটা নিউক্লিয়াৰ ডিজাস্টাৰ হৈ যায় তেতিয়া হলে তাৰ যিখিনি সিভিলিয়ানস সো তেওঁলোককটো কম্পেনসেট কৰিব লাগিব গতিকে হে কম্পেনসেশনটো খুব বেছি মিনিমাল বুলি বহুখিনি এক্স সিভিল সাৰ্ভেন্টস বা কিছুমান ৰিসাৰ্চ সাইন্টিস্ট সো তেওঁলোকে গৈ পেলাই কোৰ্টক এপ্ৰোচ কৰিছিলে সো তেতিয়া কোৰ্টে সেন্টাৰক হেতুৱে কোৱেশ্চন কৰিছে যদি কেনেবাকে এনেকুৱা ডিজাস্টাৰ হয় তেতিয়া হলে কোৰ্টে হেতু ডাইৰেক্ট কৰিব পাৰিব নাই বা কোৰ্টে হেতু এপ্ৰোচ লব পাৰিব নাই যে তেওঁলোকে কম্পেনসেট কৰিব যিমানখিনি এক্সট্ৰা আৰু বেছি লাগে গতিকে হেতুৱে কোৰ্টখনে আমাৰ সেন্টাৰক সুধিছে সো that is the background to এটোৱে যে whether state যেটো statutory threshold আছিল হে thresholdটোৰ যেটো কেপ দিয়া আছিল কেপটো কিমান দিয়া আছিল জানানে যেটো 300 মিলিয়ন স্পেশাল ড্ৰয়িং ৰাইটস হেতু গভৰ্নমেন্ট লাইবল হয় যদি এনেকুৱা এটা ডিজাস্টাৰ হয় আৰু ইয়াত কি হ'ব যিখিনি অপাৰেটৰ লাইবিলিটি কেপ থাকিব অপাৰেটৰ যিখিনি স্মল ইনষ্টলেশনস কৰে হে তেওঁলোকৰ কাৰণে 100 ক্ৰোৰ আৰু যিখিনি লাৰ্জেষ্ট প্লেন্টস থাকিব তেওঁলোকে 3000 ক্ৰোৰ গভৰ্নমেন্টৰ 300 মিলিয়ন সো এতিয়া কি হৈছে হে পাৰ্টিকুলাৰ যিমানখিনি কম্পেনসেশনৰ ৰেট দিয়া আছে হেখিনি মিনিমাল আৰু হেখিনি ইনাফ নহয় বুলি হে পাৰ্টিকুলাৰ কোৰ্ট সুপ্ৰিম কোৰ্টক তেওঁলোকে জনাইছিলে সো ইয়াত যদি আমি কনসাৰ্নটো চাও ইয়াৰ মেইন শান্তি এক্টৰ যেটো কনসাৰ্ন বা হে কনসাৰ্নটো ৰেজ কৰিছে ফাৰ্স্টটো কৈছে যে যিখিনি প্ৰাইভেট কোম্পানীজ আছে তেওঁলোকক নিউক্লিয়াৰ প্লেন্টস বিল্ড আৰু অপাৰেট কৰিবলৈ দিয়া আছে হেতু এটা ফাৰ্স্ট কনসাৰ্ন হেতু ঠিক আছে গুড ফৰ ইনভেষ্টমেন্ট বাট সেফটিটো এটা কম্প্ৰমাইজ হ'ব পাৰে একে ধৰণে যেটো কেপছ অপাৰেটৰ যেটো এটা লাইবিলিটি কেপৰ কথা সুপ্ৰিম কোৰ্টক কৈছে হে পেটিশনাৰ্স খিনি থ্ৰুদি তেওঁলোকে তাত কৈছে যে 3000 ক্ৰোৰ যিখিনি পাৱাৰ ইনষ্টলেশনস কৰে বা যিখিনি পাৱাৰটো অপাৰেট কৰে তেওঁলোকৰ কাৰণে হয় তেওঁলোকে হেতু লাইবল হয় আৰু গভৰ্নমেন্ট হৈছে 4500 ক্ৰোৰ আৰু হেতুৱে কৈছে যে ফাৰ টু লো ফৰ এ মেজৰ নিউক্লিয়াৰ ডিজাস্টাৰ ইয়াত এটা সাপ্লায়াৰ যেটো লাইবিলিটি হে বস্তুটো ইয়াত একচুয়ালি অটৰাই দিলে সাপ্লায়াৰ লাইবিলিটি ইন দা সেন্স কি আগতে এনেকুৱা আছিল শান্তি এক্টৰ আগতে যিখন এক্ট আছিল সিভিল লাইবিলিটিজ এক্টৰ আন্ডাৰত যেটো আছিল বা 1963 যেটো এক্ট আছিল সো হেতু থ্ৰুদি তেতিয়া কি হৈছিল জুনে সাপ্লাই কৰে ধৰিলো এটা ইন্ডাস্ট্ৰি বিল্ড কৰিছে এটা ইন্ডাস্ট্ৰি ধৰিলো এটা বিল্ড কৰিছে হে ইন্ডাস্ট্ৰিটো বিল্ড কৰোতে জুনে ইয়ালে মেটেৰিয়েলছ খিনি সাপ্লাই কৰে হে সাপ্লায়াৰ খিনি লাইবল আছিল হে সাপ্লায়াৰ খিনিও সমানে লাইবল আছিল বাট এতিয়া কি হৈছিল হে সাপ্লায়াৰ লাইবিলিটিটো ৰিমুভ কৰি দিলে আৰু এতিয়া লাইবল কোন হ'ব যোনখিনি অপাৰেট কৰে বা যিখিনি ওন কৰে হে ইন্ডাস্ট্ৰিটো তেওঁলোকক ফুললি লাইবল কৰি দিলে আৰু হেতু এটা কনসাৰ্ন আনিছে সাপ্লায়াৰ্স মে কাট কৰ্নাৰ্স অন সেফটি কাৰণ এতিয়া মানে তেওঁলোক যেটো লাইবল নহয় তেতিয়া হলে সাপ্লায়াৰ খিনিয়ে কিছুমান বস্তু কম্প্ৰমাইজ কৰি দিয়াৰ এটা কনসাৰ্ন ৰেজ কৰিছে আৰু যেটো ৰেগুলেটৰ যেটো ইন্ডিপেন্ডেন্স আছে যেটো এটমিক এনাৰ্জি ৰেগুলেটৰী বোৰ্ড তেওঁলোকৰ যিখিনি মেম্বাৰ্স হে মেম্বাৰ্স খিনি কোনে এপইন্ট কৰিব এটমিক এনাৰ্জি কমিশনে কৰিব তেতিয়া হলে মানে কি হ'ব যেটো চেকস এণ্ড বেলেন্সেছত এটা হাৰ্ম কৰিব বুলি এটা কনসাৰ্ন ৰেজ কৰিছে গতিকে এটো এটা ইন্ডাস্ট্ৰিয়ে ৰেগুলেট কৰিব নিজৰ ইন্ডাস্ট্ৰিটো হেতুৱে কোৰ্টছে সুধিছে যে কোৰ্টছে হেতু যে কেন দা কোৰ্ট ওভাৰৰাইড দা কেপ যেটো কেপ দিছে হে কেপটো ওভাৰৰাইড কৰিব পাৰিব নাই আৰু তেওঁলোকে এটা হায়াৰ কম্পেনসেশন কোৰ্টে প্ৰভাইড কৰিব পাৰিব নাই দ্যাটস হোৱাট সুপ্ৰিম কোৰ্ট ইজ কোৱেশ্চনিং দা সেন্টাৰ ওকে হেতুৱে তেওঁলোকে কৰিছে যে দা সুপ্ৰিম কোৰ্ট had issued a notice to the union government and the atomic energy regulatory board to respond to এইটা পাৰ্টিকুলাৰ কোৱেশ্চন তেওঁলোকে ৰেজ কৰিছে হেখনে হৈছে আমাৰ শান্তি এক্টৰ যদি আমি এটা অবজেক্টিভ চাও 100 গিগাৱাট by 2047 তেওঁলোকে টাৰ্গেট কৰিছে প্ৰাইভেট ডমেষ্টিক বা ফৰেন ক্যাপিটাল হে যেটো পাব্লিক সেক্টৰ মনোপলি আছিল নিউক্লিয়াৰ পাৱাৰ কৰ্পোৰেচন অফ ইণ্ডিয়া লিমিটেডত হেতু ৰিমুভ কৰি পেলাই এতিয়া প্ৰাইভেটৰ পাৰ্টিসিপেশনটো তেওঁলোকে ইয়াত ইনক্লুড কৰি দিছে
Key features of the act: private sector participation, strategic state control, government or monopoly, কিছুমান sensitive nuclear fuel cycles like uranium যদি থাকে uranium enrichment বা fuel reprocessing বা radioactive waste management তেওঁলোকৰ monopolyটো থাকিব, বা তাৰ বাহিৰে private sectorৰ regulationও থাকিব। Removal of supply liability, এটো আমি already পঢ়িলো, আৰু graded যেটো liability caps হেতু আছে 1500 crore cap with a tiered structure based on plant capacity, যেটোখিনি large plant তেওঁলোকৰ কাৰণে 3000 আৰু যিখিনি আগৰ তেওঁলোকৰ কাৰণে 1500 crores liability cap এটা মেইনটেইন কৰিছে। একেধৰণে small modular reactorsৰ কাৰণে 100 crore। So total cap টো যদি হৈছে তেতিয়াহলে 3900 crore টো গভৰ্ণমেণ্টে কন্ট্ৰিবিউট কৰিব সেই পাৰ্টিকুলাৰ cap টো beyond that cap। আৰু এটো আমি পঢ়িছিলো এটমিক এনাৰ্জি ৰেগুলেটৰী বোৰ্ডটো এটা স্ট্যাটুটৰী ষ্টেটাস দি দিলে, তেওঁলোকৰ এটা কমপ্লিটলি পাৰ্লিয়ামেন্টৰ আগত তেওঁলোক একাউন্টেবল হ'ব। আৰু নিউ জুডিশিয়াল বডিজ টু হ্যান্ডেল আপিলস লাইক নিউক্লিয়াৰ ডেমেজ ক্লেইমছ কমিশন এণ্ড এটমিক এনাৰ্জি ৰিড্ৰেছেল এডভাইজৰী টু, সেই দুটাক তেওঁলোকে জুডিশিয়াল কোৱাজি জুডিশিয়াল বডিজ যদি কাৰোবাৰ গ্ৰিভেন্সেছ থাকে বা এইটো গ্ৰিভেন্সেছ ৰিড্ৰেছেল মেকানিজম বুলি আমি ক'ব পাৰো। 2 টায়াৰ পেনাল্টি সিস্টেম কৰিলে এটা মনিটাৰী পেনাল্টিজ ফৰ মাইনৰ এণ্ড নন পাৱাৰ কমপ্লায়েন্স ইনফ্ৰেকশনছৰ কাৰণে ইমপ্ৰিজনমেণ্টটো হ'ব পাৰে, গতিকে সেই দুটা টায়াৰৰ পেনাল্টি সিস্টেম তেওঁলোকে প্ৰভাইড কৰিছে। So what is the significance of Supreme Court's observation? First hoise judicial power over compensate, judicial or eta compensation karone telke question khudise, fundamental rights protection, absolute liability jitu principle jitu act court khone amar act khone dia nai Shanti act khone hetut ki koise je hetu violates korise MC Mehta principle which establish absolute liability for hazardous industry karone eta absolute liability telke provide koribole MC Mehta principle koisile। আৰু এটো কনফ্লিক্ট অফ ইন্টাৰেষ্টৰ যেটো এপইন্টমেন্টৰ যেটো মেম্বাৰ্স এটমিক এনাৰ্জি ৰেগুলেটৰী বোৰ্ড হেতু এটা ভায়োলেট কৰিছে বুলি এটা কনসাৰ্নস ৰেজ কৰিছে। সো হোৱাট মে বি দ্য ৱে ফৰৱাৰ্ড? ফাৰ্স্ট শুড বি দ্য জুডিশিয়াল ক্লেৰিটি, সুপ্ৰিম কোৰ্টে এটো ক্লেৰিফাই কৰিব লাগিব কোৰ্টৰ লগত, পাৰ্লিয়ামেন্টৰ লগত। ইন্ডিপেন্ডেন্স টু ৰেগুলেটৰী যেটো ইন্ডিপেন্ডেন্স, AERB এপইন্টমেন্ট টু ট্ৰান্সপাৰেন্ট হ'ব লাগিব, লাইবিলিটি ক্যাপছ খিনি ইনক্ৰিজ কৰিব লাগিব, ইনস্যুৰেন্স ফ্ৰেমৱৰ্ক থাকিব লাগিব, দেয়াৰ শুড বি সাপ্লায়াৰ একাউন্টেবিলিটি এজ ৱেল, হেতু যেটো ৰিমুভ কৰিছে, এণ্ড victim compensation fund needs to be increased. This is the prelims question regarding the Shanti Act 2025. Attempt this question and put your answer in the comment section below. Use these keywords while attempting this mains practice question. Next to ahile amar second question, the road to E20. Gotike E20 jitu eta newsot ase, E20 amar sorry Okay, এটা সেকেন্ড নিউজ তো আমি চাও, যেটো আমাৰ E20 যেটো নিউজ টু নিউজ আমাৰ E20 যেটো ইস্যু হেতু নিউজত আছে, তাত কি হল E20 যেটো ব্লেন্ডিং হয়, হে ব্লেন্ডিংটো কাৰণে E20 ফুয়েলৰ যেটো ব্লেন্ডিং হয় আমাৰ পেট্ৰলত, তাৰ কাৰণে বহুতখিনি মাইলেজটো আমাৰ ৰিডিউস হৈছে বুলি বহুখিনি নিউজে বা আমাৰ যিখিনি ইউজাৰ্স অফ তেওঁলোকে কমপ্লেইন কৰিছে। ফাৰ্স্ট মাইলেজটো কমি গৈছে, দেন মেচিনাৰীত তোমালোকৰ ডিসৰাপ্ট হৈছে, গতিকে এনেকুৱা কিছুমান ইস্যুস E20 ট্ৰানজিশনৰ থ্ৰুদি পোৱা গৈছে। গতিকে হেতু এটা ইণ্ডিয়াহে যেটো ট্ৰানজিশন কৰিছিলে E20 ফুয়েল ৰেজিমৰ, সো পেট্ৰল ব্লেন্ডেড উইথ 20%, এটো এপ্ৰিল 1st 2026 পৰা কৰিছিলে। আগতে E10 আছিল, কিন্তু যেটো আমাৰ টাৰ্গেট কৰিছিলে যে 20%, সো হে 20% টো অলৰেডি ইণ্ডিয়াই 2025 তে 2030 টাৰ্গেট কৰিছিলে, কিন্তু ইণ্ডিয়াই অলৰেডি 2025 তে হেতু এচিভ কৰিবলৈ পাৰিলে। গতিকে তেওঁলোকে এতিয়া কি কৰিছে, এতিয়া তেওঁলোকৰ যেটো ইস্যু আহিছে, সেই ইস্যুটো হেতুৱে কৈছে যে যেটো আমাৰ মিনিষ্ট্ৰি অফ হেভি ইণ্ডাষ্ট্ৰিজ তেওঁলোকে কোনো কণ্ডাক্ট এটা ফৰ্মেল এছেছমেন্ট তেওঁলোকে এতিয়ালৈকে কণ্ডাক্ট কৰা নাই বিফোৰ পাইলটিং দ্য প্ৰজেক্ট। গতিকে হেতু এটা ইস্যু
অহাৰ কাৰণে সেই নিউজ মানে E20 বিষয়ে নিউজত আছে সো আমি যদি ইথানল ব্লেন্ডেড পেট্ৰল প্ৰগ্ৰামৰ কথা কওঁ তেওঁলোকৰ তাত কি হ'ল এইটো যিটো এইম কৰিছিলে যে ইথানল উইথ ষ্টেণ্ডাৰ্ড মটৰল পেট্ৰল আৰু হেতু নেশনাল বায়োফুয়েল যেটো পলিসি আছে 2018 তাৰ আন্ডাৰত আহিছিলে আৰু মিনিষ্ট্ৰিটো হয় মিনিষ্ট্ৰি অফ পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ ইয়াৰ মেইন যেটো গোল আছিলে গোলটো এটোই হৈছে ইন্ডিয়াৰ যেটো হেভি ৰিলায়েন্স ক্ৰুড অইলৰ এতিয়া আমি হেনাও নিউজত কৈছো যে ইউএছএ ৰ পৰা ইন্ডিয়াই লিকুইফাইড নেচাৰেল গেছ এলএনজি ক্ৰুড অইল এতিয়া ইম্পোৰ্ট কৰিব লৈছে around 67%। গতিকে হেবিলাক ৰিডিউস কৰিব কাৰণে ইম্পোৰ্ট ডিপেন্ডেন্সিটো কমাব কাৰণে আৰু টু কাট গ্ৰীনহাউস গেছ এমিশনস বা লগতে বুষ্ট ফাৰ্মাৰ্স ইনকাম কাৰণ যিখিনি আমাৰ সুগাৰ কেন যিবিলাক মলাসেছ থাকে হেখিনি ফাৰ্মাৰ্সৰ থ্ৰুদি যদি আমি প্ৰডিউস কৰো তেতিয়া ফাৰ্মাৰ্সৰ ইনকামটো বুষ্ট হ'বৰ কাৰণেও সেই ইথানল ব্লেন্ডেড প্ৰগ্ৰামটো আনিছিলে আৰু ইয়াৰ 20% ইথানল ব্লেন্ডিং টাৰ্গেট ইন 2025 ত কৰিছিল বাট ইন্ডিয়া ফুল 5 years India achieved this target 5 years ahead of the original 2030 deadline আৰু India must contain এতিয়া as of April 2026 ত কি কৰিছে যিমানখিনি পেট্ৰল পাম্প আছে তাত ইথানল ব্লেন্ডেড পেট্ৰল at least 20% ৰ ইথানল E20 পেট্ৰলটো তেওঁলোকে বিক্ৰী কৰিব লাগিব যদি আমি ইথানল ব্লেন্ডেডৰ টাইমলাইনটো চাওঁ ফাৰ্স্টটো এটো লঞ্চ কৰিছিলে 2001 তে দেন জানুৱাৰী 2003 হেতু কি কৰিলে যে এটো ফৰ্মালি লঞ্চ কৰিলে across selected states আৰু union territories কিছুমান ষ্টেটছৰ আৰু বা ইউনিয়ন টেৰিটৰিজৰ থ্ৰুদি 2006 ত 5% ব্লেন্ডিং কৰিলে আৰু যেটো 2018 ত আমাৰ কি আনিছিলে নেশনাল পলিসি অন বায়োফুয়েলছ আনিছিলে হেতুৰ আন্ডাৰত তেতিয়া কি কৰিলে যেটো এক্সপান্ড কৰি দিলে আমাৰ ইথানল ব্লেন্ডিংটো ঠিক আছে হেতু এটা টাইমলাইন হয় আমি যদি যেটো আমাৰ নেশনাল বায়োফুয়েল পলিসি 2018 ত আমি পাইছিলো নেশনাল বায়োফুয়েল পলিসি 2018 ৰ আন্ডাৰত হে চাৰিটা জেনাৰেশনৰ ইথানল দিয়া হৈছিলে এটা হৈছে ফাৰ্স্ট জেনাৰেশন সেকেন্ড থাৰ্ড এন্ড ফ'ৰ্থ ইয়াত কি হৈছে আমাৰ এতিয়া ষ্টেণ্ডাৰ্ড যদি আমি ইন্ডিয়াত চাওঁ এই পাৰ্টিকুলাৰ ফাৰ্স্ট জেনাৰেশন আৰু সেকেন্ড জেনাৰেশনটো চলি আছে যত সুগাৰ কেন কৰ্ন হুইট আৰু এতিয়া ইনফেক্ট ইনক্ৰিজ কৰিছে যে পেডি ষ্টাবল যিবিলাক ষ্টাবল আমাৰ থাকি যায়গে আফটাৰ মানে হাৰ্ভেষ্টিং আৰু লগতে এগ্ৰিকালচাৰ ৰেচিডিউ বেম্বু তো হেখিনি কাৰণে এই পাৰ্টিকুলাৰ জেনাৰেশন দুটা তেতিয়া ইন্ডিয়া মেইনলি ফোকাস কৰিছে বাট ইথানলত এটো এতিয়াও আছে সুগাৰ কেন কৰ্ন হুইট হেখিনি ওপৰতে আছে 3G টোত অলৰেডি ইন্ডিয়া এটা ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট ষ্টেজত আছে আৰু 4th টো যেটো জেনেটিক্যালি মডিফাইড ক্ৰপছ তো এটো এটা এডভান্স ষ্টেজ হয় গতিকে এতিয়াও হেখিনি ৰিচ কৰাগে নাই কিন্তু এটা হেতুৱে কৈছো যে আমাৰ কি কনসাৰ্নস ৰিগাৰ্ডিং দা E20 পেট্ৰল হেতু হৈছে মাইলেজ এণ্ড ৰানিং কষ্ট কনসাৰ্নস কম্পেটিবিলিটি ইস্যুজ কাৰণ যিখিনি ওল্ডাৰ ভেহিকলছ আছে তেওঁলোকৰ তাত যেতিয়া সেই E20 টো ব্লেন্ড কৰা হৈছে ব্লেন্ড কৰাৰ লগে লগে ইঞ্জিনৰ কিছুমান ইস্যু আহিছে বুলি বহুতখিনি কমপ্লেইন ৰেইজ কৰিছে মেটেৰিয়েল যিবিলাক ডেমেজ হেখিনি এটা ইস্যু আৰু যদি আমি দেখো যে ফৰেন নেশনস ব্ৰাজিল এণ্ড অল তাত তেওঁলোকৰ কিছুমান অপচন থাকে যেনেকৈ E20 লবনে E20 লব না E10 লব না E5 লব গতিকে হে যেটো অপচন আছে হে অপচনটো এতিয়া কনজিউমাৰ সাইটত আমাৰ ফুয়েল ষ্টেচনত হেতু এভেইলেবল নাই আৰু কনসাৰ্নস ওভাৰ যদি আমি এটা বহুতে টাৰ্গেট কৰি আছে যে গভৰ্ণমেণ্টে বিয়ন্ড E20 E25 E30 টাৰ্গেট কৰিব কিন্তু হেতু এতিয়াও টেস্টিং যদি আমি যেটো কওঁ যে প্ৰপাৰ এসেছ বা প্ৰপাৰ টেষ্ট নকৰাকে যদি হে E20 বিয়ন্ডত গুছি যায় তেতিয়া হলে আমাৰ কনজিউমাৰছৰ কাৰণে এটা ইস্যু আহি যাব So what measures can be taken to strengthen this particular program? আমি যদি চাওঁ যে fuel choice to এটা অপশন তেওঁলোকে ৰাখিব লাগে সাইন্টিফিক টেস্টিং to বহুত বেছি দৰকাৰ flex fuel vehicles মানে flex fuel vehicles মানে কি যেটো ইঞ্জিন প্ৰমোট যেটো ইঞ্জিন থাকে এতিয়া আমাৰ যিবিলাক ইঞ্জিন আছে সেই ইঞ্জিন বিলাক যদি নতুন ইঞ্জিন নহয় যদি পুৰণা ইঞ্জিন থাকে তাত অকল পেট্ৰলৰ কাৰণে এটো কম্পেটিবল হয় এতিয়া ফ্লেক্স ফুয়েল ভেহিকলছে কি কৰিব পাৰে তাত এনেকুৱা ইঞ্জিন কিছুমান দিব লাগে যত আমাৰ পেট্ৰলো ইউজ হয় E20 ইউজ হয় বা ডিজেলো ইউজ হয় গতিকে এটা ফ্লেক্সিবিলিটি থাকিব লাগে গতিকে হেতুকে ফ্লেক্স ফুয়েলছ ভেহিকলছ বুলি কয় গতিকে হে ভেহিকলছৰ যিবিলাক ইঞ্জিন সেটো ফ্লেক্স ফুয়েল কৰিব পাৰে ৰেট্ৰফিট সাপোৰ্ট একেটা ধৰণে যে যিখিনি ভেহিকল ওনাৰ্স আছে তেওঁলোকে এটা সাবসিডাইজ লো কষ্ট ইঞ্জিন কিটস ইউজ কৰিব পাৰে টু সাপোৰ্ট দ্যাট E20 পেট্ৰল বা ব্লেন্ডিং পেট্ৰল সাস্টেইনেবল ইথানল তো যিমানখিনি ওয়েস্টেজ হয় হে ওয়েস্টেজ খিনি ইউজ কৰিব লাগে টু মেক দোজ ইথানল ব্লেন্ডেড পেট্ৰল আৰু প্ৰাইস এণ্ড লজিষ্টিক্স এটা ট্ৰান্সপাৰেন্ট প্ৰাইসিং মডিউল গভৰ্ণমেণ্টে ৰাখিব পাৰে সো দ্যাট এটো মানে কনজিউমাৰৰ যেটো কনজিউমাৰ যিবিলাক ৰাইটস হে ৰাইটস বিলাক ভায়োলেট নহও সো দিস ইজ দ্য প্ৰিলিমছ কোৱেশ্চন attempt this question and put your answer in the comment section third news to the news has been taken from the source The Hindu syllabus it can be linked to GS paper 2 and GS paper 1 cultural linguistic identity yet ki koisle je Draupadi Murmu amar honorable president te bill khon assam korile jitu amar Kerala jitu renaming korile hetu Kerelam korile aru Kerelam to eta Malayalam word hoy gotike teolokor nijor eta culture to preserve koribo karone ba he linguist identity to preserve koribo karone teloke Kerala to Kerelam
নামটো ৰিনেম কৰিলে সো প্ৰেসিডেন্ট দ্ৰৌপদী মুৰ্মু এছেন্ট টু দ্য কেৰালা বিল হেতু ফাৰ্ষ্টত লোকসভাই পাছ কৰিছিলে তাৰপিছত ৰাজ্যসভাই পাছ কৰিছিলে অন দ্য ৰিকুৱেষ্ট অফ কেৰালা ষ্টেট এছেম্বলি ৰিজলিউশ্যন দেন এট লাষ্ট এটো প্ৰেসিডেন্টলৈ গ'ল আৰু প্ৰেসিডেন্টে এই বিলখনক সাইন কৰিলে সো ইয়াৰ যদি আমি অলপ ব্যাকগ্ৰাউণ্ডটো চাওঁ কেনেকৈ আমাৰ ৰিনেমিং হয় সো আৰ্টিকল 3 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যনে আমাক কি কোৱা আছে যে ইট এম্পাৱাৰ্ছ পাৰ্লিয়ামেণ্ট টু অল্টাৰ দ্য নেম বাউণ্ডাৰীজ অৰ টেৰিটৰী অফ এনি ষ্টেট আৰু সেই অল্টাৰেশ্যন বা নেম অল্টাৰেশ্যন হওক বা বাউণ্ডাৰী বা টেৰিটৰী এটো কমপ্লিটলি পাৱাৰ দিয়া হৈছে পাৰ্লিয়ামেণ্টক আৰু সেই পাৰ্লিয়ামেণ্টে সেই বিলখন ইন্ট্ৰডিউচ কৰিব পাৰিব ইন দ্য পাৰ্লিয়ামেণ্ট উইথ দ্য প্ৰায়ৰ ৰিকমেণ্ডেশ্যন অফ দ্য প্ৰেচিডেণ্টৰ ৰিকমেণ্ডেশ্যন লৈ পেলাইহে সেইটো প্লেচ কৰিব পাৰিব এণ্ড দ্য প্ৰেচিডেণ্ট ইজ ৰিকুৱাৰ্ড টু ৰিফাৰ দ্য বিল টু দ্য ষ্টেট লেজিছলেচাৰ ফৰ ইটছ ভিউজ আৰু যেতিয়া বিলখন প্লেচ কৰা হ'ব তাৰ আগতো প্ৰেচিডেণ্টে ষ্টেট লেজিছলেচাৰৰ এটা ভিউজ ল'ব লাগিব Article 4 কি কয় যে declares that laws made under Article 3 are not be considered as আৰু ইয়াৰ যিখন বিল পাছ কৰিব হেতু constitutional amendment bill হিচাপে নহয় but it should be passed as a simple majority in the parliament simple majority in the parliament মানে majority of total membership of the house present and voting then procedure for the state name change first to কি কৰিব state legislature এটা resolution pass কৰিব তাৰপিছত সেই resolution to pass কৰি পেলাই ইউনিয়ন গভৰ্ণমেণ্টক সেই ৰিজলিউশ্যনটো পাছ কৰি দিব তাৰপিছত ইউনিয়ন গভৰ্ণমেণ্টে এইটো প্ৰপ'জেলটো এক্সামিন কৰিব এণ্ড ইট উইল ইন্ট্ৰডিউচ এ বিল ইন দ্য পাৰ্লিয়ামেণ্ট আৰু পাৰ্লিয়ামেণ্টত দিয়াৰ আগতে প্ৰেচিডেণ্টে ৰিকমেণ্ড কৰিব সেই বিলখন তাত প্লেচ কৰিব নে নকৰে আৰু সেই পাৰ্টিকুলাৰ ভিউ পইণ্টটো ষ্টেটৰ পৰা তেওঁ প্ৰেচিডেণ্টে ল'ব আৰু পাৰ্লিয়ামেণ্টে বিলটো পাছ কৰিব বাই চিম্পল মেজৰিটি আৰু এট লাষ্ট প্ৰেচিডেণ্ট উইল গিভ এছেণ্ট এণ্ড দ্য বিল বিকামছ এন এক্ট গতিকে সেইটোৱে প্ৰচেছ এতিয়া ফ'ল' কৰি পেলাই কেৰেলাম নামটো কনভাৰ্ট কৰিলে তো আমি যদি চাওঁ কিছুমান এনেকুৱা ধৰণৰ নেম চেঞ্জেছ যেনেকৈ মুম্বাই টু মহাৰাষ্ট্ৰ হৈছিলে মাদ্ৰাছ তামিলনাডু কৰ্ণাটকা এতিয়া ৰিচেণ্টলি কি হৈছে উত্তৰাখণ্ডৰ নামটো দিবলৈ বিচাৰি আছে উত্তৰাঞ্চল আৰু হিমাচলৰটো হিমাচল চ' সেইটো ফাইনেলাইজ তেতিয়ালৈকে হোৱা নাই গতিকে এইকেইটাও নেম তেওঁলোকৰ আছে আৰু ইয়াৰ লিংগুইষ্টিক আইডেণ্টিটিটো যিটো কেৰেলাৰ নেমটো আছিলে সেইটো অলৰেডি মালায়ালামত কেৰেলাম বুলি আছিলে গতিকে সেই এতিয়া যেতিয়া চেঞ্জ কৰিলে ইট উইল এলাইন দ্য অফিচিয়েল নেম উইথ দ্য লোকেল প্ৰনাউন্সিয়েশ্যন গতিকে সেইটো আমাৰ লিংগুইষ্টিক এটা preservation by cultural preservation. So this is the statement regarding the renaming of Kerala to Keralam. So fourth news to Bharat Taxi. Bharat Taxi to is India's first cooperative-based ride-hailing platform. News has been taken from the source PIB and it can be linked to GS paper 3 cooperative movement as well as governance in GS paper 2 governance, social justice and inclusive development. Also transport and urbanization of GS paper 1. এই নিউজটোত কি হৈছে যেটো ইণ্ডিয়াছ ফাৰ্ষ্ট কোঅপাৰেটিভ বেছড ৰাইড হেইলিং প্লেটফৰ্ম ইয়াত মানে যিখিনি ড্ৰাইভাৰ থাকিব সেই ড্ৰাইভাৰখিনি একচুৱেলি অ'নাৰ হ'ব মেইন নিউজৰ মেইন মটিভটো সেইটো ড্ৰাইভাৰখিনিয়ে হ'ব ইয়াৰ অ'নাৰ আৰু তেওঁলোকে এতিয়া যেনেকৈ উবাৰ বা অ'লাত কি হয় তেওঁলোক যিখিনি ড্ৰাইভাৰ থাকে তেওঁলোকে যিটো ৰেভিনিউ বা যিটো ফি পায় বা যিটো ভাড়া পায় সেই ভাড়াটো তেওঁলোকে কি কৰিব সেই অ'লা কোম্পানী বা উবাৰ কোম্পানীকো তেওঁলোকে শ্বেয়াৰটো দিবলগীয়া হয় যিটো ভাৰত টেক্সিত নহয় ভাৰত টেক্সিটো ড্ৰাইভাৰখিনিয়ে সেই যিটো কমপ্লিট ৰেভিনিউ তেওঁলোকৰ লগতে ৰাখিব পাৰিব গতিকে সেইটো কাৰণে সেই নিউজটো মানে আমাৰ কমপ্লিটলি সেই পাৰ্টিকুলাৰ আৰ্টিকেলটো নিউজত আছে চ' ভাৰত টেক্সি ইজ এ ড্ৰাইভাৰ অ'ন কেব ছাৰ্ভিচ চিমিলাৰ টু অ'লা অৰ উবাৰ বাট ৰান এজ এ কোঅপাৰেটিভ ছ'চাইটি কাৰণ সেইটো এটা কোঅপাৰেটিভ ছ'চাইটিৰ আণ্ডাৰত সেই গোটেই ইনিচিয়েটিভটো লোৱা হৈছে ইনষ্টেড অফ এ প্ৰাইভেট কোম্পানী taking a big cut of the fare, the drivers themselves own and run the platform. গতিকে ভাৰত টেক্সি প্লেটফৰ্মটো ড্ৰাইভাৰখিনিয়ে চলাব আৰু ইণ্ডিয়াছ ফাৰ্ষ্ট কোঅপাৰেটিভ প্লেয়াৰ হয় এইটো established on June 26 under the multi-state যিটো cooperative societies act 2002 under সেইটো আছে 8 national cooperative institutions সেইটো সাপোৰ্ট কৰিছে 8 lakh registered drivers already আছে ইয়াত আৰু 41 lakh registered customers across several cities আৰু ইয়াত মেইন ভিজনটো কি হৈছে সাহকাৰ সে সমৃদ্ধি থ্ৰু ইনক্লুসিভ আৰু যিটো কোঅপাৰেটিভ আৰবান মোবিলিটি সেইটো ইয়াৰ মেইন ইনক্লুজ হয় আৰু যিটো আমাৰ নেশ্যনেল ৱাইড এক্সপানশ্যন বাই 2029 ৰ সেইটো টাৰ্গেট কৰিছে সেইটো ইয়াৰ কি ফিচাৰ্ছটো সাৰথি হি মালিক তো সেইটো আমি ক'লোৱে জিৰ' কমিশ্যন কোনো কমিশ্যন দিব নালাগে কোনো কোম্পানীক চাৰ্জ ফ্ৰী প্ৰাইচিং যিটো এটা আমাৰ যিটো কাষ্টমাৰ যিটো প্ৰাইচ থাকিব সেইটো যিহেতু মাল্টি কোঅপাৰেটিভৰ আণ্ডাৰত আছে গতিকে এটা ট্ৰান্সপাৰেণ্ট প্ৰেডিক্টেবল আৰু এটা খুব অপটিমাম এটা প্ৰাইচ ৰাখিব ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ ইণ্টিগ্ৰেট কৰি ৰাখিব কাৰণ সেইটো নেশ্যনেল ই গভৰ্নেন্স ডিজিছৰ লগত আৰু উমাং এণ্ড API সেটোৰ লগত ইণ্টিগ্ৰেট হৈ আছে আৰু এইটো যিখিনি আমাৰ ছ'চিয়েল ছিকিউৰিটি দিব আমাৰ যিখিনি ড্ৰাইভাৰ্ছখিনিৰ কাৰণে সেইটো এটা খুব ভাল নিউজ চ' ইয়াত এইটো কিয় ইউনিক হয় ফাৰ্ষ্টটো হৈছে ড্ৰাইভাৰ্ছখিনিয়ে অ'নাৰ্ছ হয় ন' হাই কমিশ্যনাৰ্ছ ন' চাৰ্জ প্ৰাইচিং আৰু গভৰ্ণমেণ্টে এইটো বেক কৰিব
So this is the prelims question of Bharat Taxi. Attempt it and put your answer in the comment section below. This is the last news of today's class. Anti-drug awareness campaign যেটো Yuva Manthan বুলি কওঁ হেতু এটা গুৱাহাটীৰ এটা ইনষ্টিটিউচনে হেতু লঞ্চ কৰিছে Yuva Manthan গতিকে এটা news has been taken from the source Assam Tribune. It is linked with GS paper 2, GS paper 3 and GS paper 1 as well. So anti-drug awareness campaign Yuva Manthan launched. So your background to কি হৈছে হেতু এটা anti-drug campaign হয় গুৱাহাটীৰ seeking greater involvement of young people in the fight against substance abuse. So তেওঁলোকে কি কি demand কৰিছে first to তেওঁলোকে কৈছে যে spreading awareness among youth and mobilizing communities towards building a drug free society. তেওঁলোকে awareness ওপৰত বেছি emphasize কৰিছে আৰু যিখিনি young people তেওঁলোকৰ role to বহুত বেছি crucial বুলি কৈছে to combating drugs abuse. তেওঁলোকে এটা stringent legislation providing to the death penalty লৈকে তেওঁলোকে দিব কৈছে যিখিনিয়ে drug traffickers আৰু drug mafia হয় আৰু তেওঁলোকৰ আন্ডাৰ এটা নেশনাল সিকিউৰিটি অফেন্স লগাবলে তেওঁলোকে ডিমান্ড কৰিছে যেটো আমাৰ Yuva Manthan যেটো অৰ্গানাইজেশন ৰাইট ইয়েস সৰি Youth Against Drugs Foundation তেওঁলোকে হেতুৱে কৈছে যে the drug dealers and traffickers should be booked under the National Security Act waging war against India. The foundation further calls for confiscation of assets and যিখিনি properties আছে হেখিনি confiscate কৰিবলে কৈছে হেখিনি কবজা কৰি লবলে কৈছে আৰু zero tolerance policy against drugs এই যেটো NDPS Narcotic Drugs and Psychotropic Substances Act 1985 this is the primary legislation regulating drugs in India. It prohibits trafficking and providing punishment as well. So it has been amended multiple times. So last one is in 2021 to include কিহৰ কাৰণে কৈছে stricter penalties, electronic evidence and property confiscation. ঠিক আছে So aggressive framework and war on drugs যদি আমাৰ গভৰ্ণমেন্টৰ Assam গভৰ্ণমেন্টৰ আমি ইনিশিয়েটিভ কিছুমান চাও since 2021 ৰ পৰা over 20,000 people have been arrested আৰু 12,000 already NDPS cases লগত cases file হৈছে narcotics value around 3,200 crores seized কৰিছে আৰু high impact campaigns like Assam Against Drugs বা Assam মুক্ত নাছা মুক্ত অসম So এনেকুৱা কিছুমান ইনিশিয়েটিভ আৰু ক্যাম্পেইন তেওঁলোকে প্ৰমোট কৰিছে So technology আৰু rehabilitation initiative যদি আমি চাওঁ drugs free Assam এটা এপে আছে তাত anonymously কোনোবা ৰিপোৰ্ট কৰিব পাৰে যদি drugs trafficking or issue কিছুমান দেখা পায় বা substance abuse or issue দেখা পায় লগতে rehabilitation যেটো issue হেতু কোনটো সেন্ট্রাল গভৰ্ণমেন্টৰ নাছা মুক্ত ভাৰত অভিযানৰ লগত আন্ডাৰ এলাইন কৰি প্লাই rehabilitationৰ কিছুমান ইনিশিয়েটিভ গভৰ্ণমেন্টে লৈছে So this is the prelims question regarding the Yuva Manthan campaign. Just attempt this question and put your answer in the comment section below. So that's all from today's newspaper analysis. So kailoi ami ako eta notun kisuman news level eta notun analysis korim. So till then, take care, stay safe.